কাৰ্বিআংলং বুলি ক'লে বা কাৰ্বিআংলং সীমান্তৱৰ্তী জেগা আমাৰ আকাশীগঙে, মানুহে বহুত জংঘল টাইপ বা এনেকুৱা এটা ভাৱধাৰা মানুহৰ মাজত আছে। তুমি কি ক'বা ৰাইজক? মই কওঁ যে আহক মানুহবোৰে চাবলৈ, সঁচাকৈ ধুনীয়া জেগা আৰু ইয়াতে নিজকে সেউজীয়াৰ মাজত বিচাৰি পাব। আৰু তোমাৰ কেনেকুৱা ফিল হৈছে? তুমি এতিয়া আবেলি সময়ত আহিছে ইমান ধুনীয়া এটা প্ৰাকৃতিক পৰিৱেশৰ মাজত, তোমাৰ অনুভৱ কেনেকুৱা? বিৰাটেই বঢ়িয়া। এনেকুৱা এটা মানে কি এইখিনি সময় মানে য'ত কংক্ৰিটৰ মহানগৰী পোৱা নাযায় এনেকুৱা এনেকুৱাখিনি সময়। সেই গতিকে সকলোকে দেৱালী শুভেচ্ছা জনাওঁ আজি এনেকৈ। সকলোলৈ দেৱালীৰ শুভেচ্ছা জনালোঁ আৰু আহক আপোনালোকে কাৰ্বি আংলং চাওক, বিৰাট ধুনীয়া ধুনীয়া ঠাই আছে, আহি উপভোগ কৰক।